হ্যালো হ্যালো কোন হয় নীল মই রিয়া নীল আজি ইমান দিনৰ পিছত কেনেকৈ মনত পৰিলে কেনে আছা ভাল বেয়াৰ মাজতে আছো কি হৈছে ইমান দিনে মোলৈ মনত পৰা নাছিল আচলতে নীল তোমাক কথা এটা ক'বলৈহে ফোন কৰিছো কি কথা কোৱা আজি তোমাক চাবলৈ বৰকৈ মন গৈছে ফিদিগল কৰা নাই নোৱাৰো পৰিব কিয় মোক চাবলৈ মন যোৱা নাই তোমাৰ নাই নীল তুমি মোৰ ফটো ফেচবুকৰ পৰা ডিলিট কৰি দিয়া কি কি কৈছা তুমি এইবোৰ ডিলিট কৰি দিয়া নীল প্লিজ আজি ইমান দিনৰ পিছত এইটো ক'বৰ কাৰণে কল কৰিছা নীল মোৰ বিয়া ঠিক কৰিছে ঘৰৰ মানুহে আৰু মোক চাবলৈ ল'ৰা আহিছে কি ধেমালি কৰিছা ন ধেমালি কৰা নাই মই সঁচাই কৈছোঁ কি কি কৈছা তুমি এইবোৰ তুমি মোক ভাল পোৱা আচ্ছা শুনা তুমি মা দেউতাক ক'বা যে মই এতিয়া বিয়া নহওঁ কৈছোঁ কিন্তু কোনো পথেই মান্তি নহয় মই বুজাম নেকি তোমাৰ মা দেউতাক নাই নাই নেলাগে এতিয়া কি কৰিম বুলি ভাবিছা মই নাজানো তুমি মোক পাহৰি যোৱাটোৱেই ভাল হ'ব এইটো কেতিয়া হ'ব নোৱাৰে কেনেকৈ ভাবিলা তুমি যে তোমাক পাহৰিব পাৰিম মই আৰু একো ক'ব নোৱাৰিম নীল পাৰিলে মোক ক্ষমা কৰি দিবা ক্ষমা আজি এবছৰ হ'ল তুমি আঁতৰি চোৱা এবাৰতো সুধিব পাৰিলা হয় কেনে আছো কি কৰি আছো বহুত কষ্ট দিলা তুমি হ'ব ফোন ৰাখিছোঁ হেল্ল' হেল্ল' শুনা